সকলকে ভোগালী বিহুর বহুত বহুত শুভেচ্ছা জানাই মই নতুন এটা ব্লগ হলো আপনাদের সকলকে স্বাগত জানাইছো আর অহাকালি শনিবার হওয়ার কারণে মেজি কানে কাটো আজি এখানে রাখিছো মই মায়ের পিঠা পুই আছে বৰপিঠা এটা বৰপিঠা বুলি কয় তেল দিয়া পিঠা বুলি কয় আর আমার আপার সাথে এই সাথে বৰপিঠা বুলি কয় সবাই বেলেগ বেলেগ নাম পিঠা খুন্দি আছে ইয়া স্টার্টিং কৰিছে আৰু শ্ৰীমতী মালপোৱা পুই থৈছে ইয়া এক বটুৱা আৰু আৰু পুৰিব আৰু এইফালে পিছেছে পিঠা বনাই আছে বৰপিঠা বুলি কয় আমাৰ এইফালে আপাৰ ধেমাজি আপাৰ চাম চাইডে এইফালে বৰপিঠা বুলি কয় আৰু কোনোবা কোনোবা জেগাত ইয়াক তেলপিঠা বুলি কয় ন তোমালোকৰ ফালে কি বুলি কয় তেলপিঠা বুলি কয় বনাই আছে আৰু আমাৰ দেউতাই এটা মাৰি বনাই দিছে ৰ'ব মই আপোনালোকক এটা এতিয়া এটা দেখাম বহুত সুবিধা হয় হয় হেতাতকৈ এডাল দেউতাই মাৰি বনাই দিছে পিঠা লুটিয়াবৰ কাৰণে এডালে সুবিধা হয় দেই পিঠা লুটিয়াবলৈ এনেকৈ হেতাতকৈ সুবিধাহে হয় এয়া চাওক জুইটো কমকৈ দিয়া হৈছে মোক মই বনাই আছোঁ এতিয়া তেলপিঠা আৰু ৰাতিপুৱা আমি আহি পালোঁহি 7:30 তাৰপাছত বনালোঁ এইখিনি মালপোৱা বনালোঁ দুপৰীয়া বনাইছোঁ আৰু ভাত পানী খাই লৈ আৰু মই এতিয়া বনাই আছোঁ এইটো তেলপিঠা আমাৰ তেলপিঠাটো আমাৰ শিৱসাগৰ পিনেই তেলপিঠা বুলি কয় কিন্তু ধেমাজি পিনে আকৌ এইটো বৰপিঠা বুলি কয় এইখিনি বনাবৰ কাৰণে মই ইয়াৰ পিঠা সানি থৈ নিমখ দি এয়া বৰপিঠা চাওক এয়া বৰপিঠা বনাই আছে অলপ মায়ে বনালে এতিয়া এই বনাই আছে তাৰপিছতে এইফালে বৰপিঠাৰ কাৰণে এয়া পানী আৰু নিমখ দি পেলাই এইখিনি সানি থৈছে এনেকৈ ইয়াৰ পৰা পিঠা বনাই বনাই দি আছে মালপোৱা বিহুৰ প্ৰস্তুতি চলিয়ে আছে আৰু এইফালে এইখিনি তিলপিঠা বনাই ৰাখিছে মায়ে আমি অহাৰ আগতে বনালে এইখিনি হ'ল নাৰিকল দিয়া পিঠা আৰু এইখিনি তিলৰ পিঠা এই ক'লা ক'লাখিনি আৰু এইবোৰ চব বৰা চাউলৰ পিঠা এতিয়া বাঁহডাল ইয়াতে পুতি ল'ম এতিয়া কলকিডাল দি ল'ম ইয়াতে আৰু এতিয়া তলত বাঁহ হৈ যাবি বাঁহখুৰিখিনি জপা হৈ গ'ল আৰু এতিয়া মই এটা কাঠখুৰি জাপি দিছোঁ আৰু তলত বাঁহখুৰি এইকাৰণে দিছোঁ নহ'লে কাঠখুৰিখিনি জ্বলোতে বহুত টাইম লাগি যায় চ' এতিয়া মই পটাপট মেজিটো সাজি লওঁ আৰু এজনী হাঁহ সানি থৈছোঁ এয়া খাবৰ কাৰণে খাব লাগিব ৰাতিকৈ আৰু এয়া মা এটা কিবা এটা কিবা এটা কওক কি কম এতিয়া মই হে কি বুলি ক'ম এতিয়া আপোনাৰ বয়স কিমান হ'লে এতিয়া কওকচোন মনত নাই বাৰ্থডে মনত নাই হাঁহ দিছে নে মাতি আছে ৰাতি খাব লাগিব কাজি আৰু সেইফালে আমি এতিয়া জোখালৈ ইয়াত পিঠা পুৰিব ৰাতি অলপ পুৰিলে আৰু অলপ পুৰিব তো আইতাই মাংস নাখায় মাছ খাব আইতালৈ মাছ আনিমগৈ এতিয়া আৰু হাঁহটো শুনিছে চাউণ্ড আৰু বেলেগ আৰু মাংস আনিবলৈ গৈ আছোঁ লোকেল কুকুৰা আৰু চঙাত খাবৰ কাৰণে ব্ৰইলাৰ মাংসটো ভাল হ'ব ব্ৰইলাৰ আনিম অলপ আৰু পুৰি খাবৰ কাৰণে ব্ৰইলাৰ মাংস আনিম বাকী লোকেল কুকুৰা জোল খাম আৰু হাঁহ খাম চ' দেখাই থাকিম চাই থাকিব ভিতৰত সুতুলি পিঠা কাৰণে নামা গুড় পিঠা পুৰিব অঁ এইখিনি এতিয়া কি কি আনি থৈছে ইয়াৰ মা গুড়ে পিঠা সানি থৈছোঁ এতিয়া এনেকৈ পুৰিম আৰু গুড় পিঠা ইয়াৰ আমি গুড় পিঠা বুলি কওঁ তাৰমানে গুড়ৰ পিঠা
এই নিমখ দিয়া পিঠাত কি এটো খাই মজা লাগিব কালাৰটো অলপ ৰঙা হ'ব না মা এটো মানে কালাৰটো দিছে না কি কৰি যা কানে এটা মাক মই দিলো আকৌ মানে নিমখ দিয়া বুঝিলো ভাই এটা লয়া মানে ইয়ে দিছিলো কত দুখনি এখন হ্যাঁ মামা ই দি গেছে হ্যাঁ এটো ৰঙা হৈছে তারপর পটাপট কইলে বাসলা পিঠা যে এখানে আঠা বেশি আর আমি দর লো যে মাটি দর বহুত ধুনিয়া হয় কি বনাইছে মা গুটকুয়া গুটকুয়া মগুমাহে কিলে বয়া চলে কিনিবি মিক্সটো নি ভাজিলে এইটো গুটকুয়া বুলি কয় আমাৰ অসমীয়া মানে এইটো ৰাতিপুৱা মানে মেজিৰ ওচৰত গুটকুয়া খাব লাগে এইটো কেলে খাব লাগে খালা গাহৰি নহয় বুলি কয় নেকি গাহৰি নহয় বুলি কয় নেকি কাঠ খাব লাগে গুটকুৱা তিল পিঠা বৰ পিঠা টুকুলি পিঠা এইবিলাক আমি গোটেই ঘৰখনৰ মানুহে বহিলে খাওঁ আৰু আনন্দ ওলাহে এয়া গুটকা বনাই আছে ইয়াতে আছে বৰা চাউল মগুমাহ মাটিমাহ আৰু তিল এইটো তেল দি পেলাই ভাজিছে আৰু এইটো কাইলৈ ৰাতিপুৱা মেজিৰ ওচৰত জুইৰ ওচৰত আমি খাম আৰু খোৱা হয় মানে আগৰ পৰা যিটো পৰম্পৰা আছে সেই পৰম্পৰা অনুসৰি কোৱা হয় যে গুটকা খালে মানে সেই মেজি জুই দেখি জ্বলোৱা দেখি ৰাতিপুৱা গুটকা খালে গাহৰি নহয় বুলি কয় সেইটো এটা পৰম্পৰা আছে কিন্তু যদিও গাহৰি নহয় বুলি কয় কিন্তু ইয়াৰ আঁৰত কিবা এটা কথা আছে যিটো চাইণ্টিফিক ৰিজন আছে যিটো আমাৰ স্বাস্থ্যৰ কাৰণে ভাল সেইটো আমাৰ এইফালে ধেমাজি ফালে খোৱা হয় বাকী আৰু কোন কোন জেগাত খোৱা হয় জনাব আপোনালোকে কমেণ্টৰ যোগেদি আৰু যদি নাই খোৱা অহাটো মাঘৰ বিহুত আপোনালোকে এনেকৈ বনাই খাই চাব কেনেকুৱা লাগে সেইটো জনাব মাস্ক খাবই নোৱাৰে এতিয়া লৈছেহে খোৱাটো আমাৰ হ'ব বিহু বুলি নিয়মটো কৈছো হাঁহ এটা আছে বাৰু খাবলৈও ভাল নাই স্বাস্থ্য পাতিও খাব লাগিব বিহু নিয়ম পালন কৰিব লাগিব সি অকলে লৈ ল'লে এটা মাছ নাই মই আমাৰ নীলাভ বেটাক লৈছো মোৰ লগত ৩ টকা ৩ টকা তুলিছো সেইটোটা পৰা মোৰ এইকেইটকা মোৰ আৰু ইহঁতৰ ৩ টকা ৩ টকা আইমণি আৰু নীলাভৰ ৩ টকা ৩ টকা আচ্ছা আৰু এইফালে পিঠা পুৰি আছে বৰপিঠা কি কৈছা দেহা তুমি হে তিল খুন্দিছা তিল খুন্দিছে কি বনাবা সুতুলি পিঠা বনাবা তুমি জানা বনাব কেনেকে বনাবা কি কি বনাবা কেনেকে মোবাইল শিকি ল'লে এয়া সুতুলি পিঠা পুৰিবৰ কাৰণে তিলটো ভাজি আছে আইতা এতিয়া তিলটো ভাজিলে ভাজি পেলাই এইখিনি খুন্দিব ইয়াৰ লগত গুড় মিক্স কৰিব তাৰপিছতে এইফালে এইখিনি চাওক ইয়াতে গুড় দিয়া আছে আৰু এই পিঠাটোৰ মাজত তিলটো ভৰাই পেলাই গোলকৈ তেল দি পেলাই বনাব আৰু এইটো সুতুলি পিঠা কেনেকৈ বনাম দেখাই আছোঁ এতিয়া তিলখিনি খুন্দি লৈছে এনেকৈ আৰু এতিয়া গুড়খিনি আৰু তিলখিনি এনেকৈ ধুনীয়াকৈ মিক্স কৰি লৈছে আৰু এইখিনি মিক্স কৰি হেৰি কৰিব পিঠাটোত ভৰাই দিব এতিয়া এয়া কেৰাহীখন পাতি দিলে পিঠাটো পুৰিবৰ কাৰণে আৰু আমি জুইতে পুৰিছোঁ ঠাণ্ডা দিন আমি কেনেকৈ বনাব লাগিব দেখাইছে এতিয়া কেনেকৈ কৰিব এটা এয়া আমাৰ পিঠা পুৰি আছে এতিয়া সুতুলি পিঠা এইটো পুৰা ৰঙা হৈ যাব এতিয়া গুড়টো আৰু তিলটো এনেকৈ সানি ভৰা সানি থোৱা আছিল যে এইখিনি এটা ভৰাই দিছোঁ নাই নেপেলাবা বুজিছে নাই এয়া সুতুলি পিঠা শুনিছে নাই সুতুলি পিঠা আৰু গুড় পিঠা বনালে এয়া এইখিনি হ'ল সুতুলি পিঠা বনাই আছে সুতুলি পিঠা এই পিঠাটোত এনেকৈ তিল দিয়া আছে সেইটো তিল এইটো মানে পিঠাগুড়ি আৰু পানী মিক্স কৰি সানি লোৱাৰ পিছত পিঠাটো বনাই তাৰ মাজত গুড় আৰু তিলটো এইটো তেলত বনোৱা হয় আগতে এই পিঠাটো খালে এই খুব পেলপেলীয়া ধৰণৰ হয় মানে আৰু হাতত লাগি থাকে কিন্তু এতিয়া দেখিছেনে একদম পুৰা শুকান ড্ৰাই ধৰণে হৈছে কিন্তু এইটো খোৱাৰ টেষ্টটো বেলেগ মই খুব খাই খুব ভাল পাওঁ এইবাৰ বেলেগে বনালে মায়ে আৰু এই বনালে কিন্তু আইতা বনোৱা টেষ্টটো খাবৰ মন থাকিলে এটাবাৰ শিকিব লাগিব শিকিবলৈ আপোনালোকক দেখাম বাকী আৰু কোন কোন জেগাত সুতুলি পিঠা খাই জনাব বাকী এইবিলাকতো আপোনালোকে চিনি পাইছে গুড়ৰ পিঠা
আৰু বিহুৰ আয়োজন পুৰা ঘৰত চলি আছে আৰু মাহঁতে পুৰা পিঠা পনা বনাই আছে আৰু মই এতিয়া বৰ্তমান পথাৰলৈ আহিলোঁ এই নৰাবিলাক যে দেখিছে এইবিলাকেৰে হ'ব ভেলাঘৰ য'ত ৰাতি ভোজ খাই ল'ৰাবিলাকে থাকিব চ' মই এতিয়া পথাৰলৈ আহিলোঁ আৰু পথাৰত ক'ত ভেলাঘৰ আছে চাবলৈ গৈ আছোঁ আৰু দেখাইছোঁ আপোনালোকে এইবিলাক দেখিছে খৰি আৰু তিল ৰাতি জ্বলাবৰ কাৰণে ৰাখিছে খানা খাব আৰু এইফালে এইবিলাক সৰিয়হ খেতি কৰি ৰাখিছে আৰু গাঁৱলৈ আহিলে খুব ভাল লাগে সঁচাই মেইন কথাটো হ'ল ইয়াত যিটো ফ্ৰেছনেছ থাকে ন সেইটো বেলেগ ক'তো নাথাকে এতিয়া ইয়াত এনেকুৱা লাগিছে যেন মন যথেষ্ট পকানো ঠাণ্ডা হয় তেনেকুৱা এটা ঠাণ্ডা মানে ফিফি এটা বতাহ মাৰি আছে আৰু কেনেকুৱা ঠাণ্ডা লাগি আছে ক'ব নোৱাৰোঁ মানে বুজাব নোৱাৰোঁ এনেকুৱা ঠাণ্ডা তাক আমাৰ পথাৰবিলাক এইবিলাক আৰু সেয়া হ'ল আমাৰ এইটো হ'ল ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ পানী যোৱা মানে পথাৰত খেতিৰ কাৰণে পানী যাবৰ কাৰণে বনাই ৰাখিছে এইটো বহুত দীঘল হয় গোটেই কেইবাখন গাঁও আৱৰি আছে কিন্তু পানী নাহে কাৰণ এইটো এনেই আছে ইয়াতে আৰু ইয়াত যিবিলাক মাটি আছিলে আমাৰো মাটি আছে আৰু বিভিন্ন মানুহজন মানুহৰ ঘৰৰ মাটি আছে ইয়াত সোমাই আছে কিন্তু তাৰ পইচা আমি নাপালোঁ বা বেলেগ মানুহ নাপালে ঠিক আছে যি নহওক বহুত পুৰণি কথা এইটো এবাৰ জনালোঁ আপোনালোকক এতিয়া আহি আছোঁ বেলেগ এটা জেগালৈ আৰু ফাইনেলি আহি পালোহি আৰু ইয়াতে হাজিৰা ৰাখিছে ভেলাঘৰটো আৰু ইয়াতে আজি ৰাতি খানা খাব ল'ৰাবিলাকে চ' ঘৰটো ওচৰলৈ যাওঁ হওক আৰু কেনেকৈ সাজিছে চাওঁগৈ নামটো কিনো এইটো কি বাৰু কেমেৰা লাজ কৰি আছে আৰু এইবিলাক ৰাতি খানা খাবৰ কাৰণে খৰি যোগাৰ কৰি ৰাখিছে সিহঁতে ফুলকবি আৰু আলু ফ্ৰাই কৰিছে মাছৰ কাৰণে মাছৰ জোল বনাব ইয়াৰ লগত দিব বিলাহী আৰু এইফালে আমাৰ চুঙাত ভৰাই আছে মাংস ছেকেণ্ডটো আৰু মাংস বনাই আছোঁ এতিয়া আৰু মই ঘৰত খানা খাই আহিলোঁ আজি ঘৰতে খানা খালোঁ বাকী যিবিলাক সৰু সৰু ল'ৰা ছোৱালী আছে সিহঁতে খানা খাই আছে পথাৰত আৰু পথাৰত ক'ত কেনেকৈ খানা খাই আছে সেইখিনি আপোনালোকক দেখাম এনেকৈ জুই চলাই ৰাখিছে আৰু পথাৰত য'ত খানা খাই আছে মই তালৈ আহি আছোঁ এইটো গান গাই থকা কোন কি হ'ল ৰাস্তা হেৰাল নেকি আমাকহে পৰিৱৰ্তন কৰিছে আমি পৰিৱৰ্তন কৰিব পৰা নাই কাকো আমি উলিয়া এই মোক আমি উলিয়া